Hi guys, welcome to Bipli's blog. Bipli's blog ৰ আনটো ভিডিঅ' লৈ আপোনাক সকলোকে স্বাগতম জনাইছো। আজি যাওঁ মই মোৰ চুলিখিনি কাটিবলৈ কাৰণ চুলি সৰা বন্ধ হোৱাই নাই মাজতে হৈছিলে মানে অনিয়ন জুচ লগাৰ পাছত কিন্তু সদায় সদায় কৰি থাকিবলৈও মানে আমনি লাগে আৰু কিমান কৰি থাকিম আৰু ইয়াৰ পানীখিনি মোক একেবাৰে চুট কৰা নাই চুলি মানে প্ৰতিদিনে এতিয়াও যদি এনেকৈ চুই দিওঁ ন এতিয়া সৰি আহিব মোৰ চুলি চক কিমান এমুঠিও নহয় ইমানেই কমি গ'ল নহয় মোৰ চুলি সেইকাৰণে আজি কাৰণেও ফ্ৰী আজি বন্ধ অফিচ নাই সেইকাৰণে গৈ আজি কাটি আহোঁগৈ ক'ত কাটিমগৈ গম নাপাওঁ আৰু ইয়াত চেলন ক'ত ভাল আছে ইমান ভালকৈ মই নাজানো তথাপিতো মোৰ চুলিখিনি কাটিব লাগে আৰু কাটি আহোঁগৈ সেইকাৰণে আৰু আপোনালোকক দেখাম কিমান অলপ শ্বৰ্ট কৰিম চাগে এনেইতো মোৰ চুলিখিনি দীঘল লেংথটো ইমান হয় অলপ শ্বৰ্ট কৰিম আৰু কেনেকুৱা লাগে আপোনালোকে ভিডিঅ'টো সেইকাৰণে সম্পূৰ্ণ চাই থাকক আশা কৰিছোঁ যে ভিডিঅ'টো চাই আপোনালোকে ভাল পাব অ'কে তেন্তে পাছত লগ পাই আছোঁ নাই কৰা আজি ছানডে আৰু আজি চব বনাইছে এওঁ কি কি বনালে মই আপোনালোকক দেখাম ঐ নোখোৱাগৈ নেকি খাওঁগৈ ব'লা কাম কৰি কৰি ভাগৰ লাগি গৈছে নেকি শুই আছে কাৰণে ভাগৰত এতিয়া কি কি বনালে আইটেম মানে তেওঁৰ মতে বহুতখিনি বনাইছে মই একো কৰা নাই কাটি চাটি দিছোঁ আৰু চব কিন্তু তেওঁ বনাইছে সেইকাৰণে এতিয়া খাওঁগৈ ভোক লাগিছে বোলা না ঠাণ্ডাকৈ খাম নে কিবা আজি এমাহৰ মূৰত বনাইছে ন সেইকাৰণে অকণমান খাবলৈ মন গৈছে আৰু লোকৰ হাতৰ খানা খাব খালে মানে এনেই ভাল লাগে নহয় নিজৰ হাতৰ সদায় খায়ে থাকোঁ ন কেইটা বাজিলে বাৰটা নে এটা বতাহ মাৰিছে ফেনখন লগাবলৈ দৰকাৰেই নাই এইখিনি মই বনাইছো চাব দেই কোনখিনি চালাদ কচুৱা নিকালি পেলাই আহিছে গাড়ীৱালা আজি খাম আমি ফিছ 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 আজি খাম আমি ফিছ ফিছ লাড্ডু লাড্ডু ভাত হৈ যাব কেনে দি আছা নিজে কম খা খিনি কম নে কি লাড্ডু কম যায় লাড্ডু বেছি যায় তুমি ইমান কম জানা নি তুমি মানে এদিন এমাহৰ মূৰত এদিন কাম কৰি ইমানে কথা শুনাইছে নহয় বাপৰে তাকো সদায় সদায় মই ৰাতিপুৱা শুই উঠি ব্ৰেকফাষ্ট টিফিন টিফিনো বেলেগ ব্ৰেকফাষ্টো বেলেগ তাৰপিছত লাঞ্চটো কথা নকওঁ বাৰু সেইটো অকল মই খাওঁ কাৰণে আৰু ইভিনিং কিবা এটা বনাওঁ তাৰপিছত আকৌ বনাওঁ ৰাতি তথাপিতো মই নকওঁ ৰবা মই গম ইমানকৈ নাপাওঁ অকল মাছৰ কথা জানো মাছ ৰাতিপুৱা আনিছিলে কাৰণে এইটো কি হয় বেঙেনা জলকীয়া ভাজি মাথা মাথাৰ লগত হয় নেকি বা ও বা এইখিনি লৈ লওঁ মই আছিলে ন exclusively for you
লাইনত মানুহে নাই কিন্তু তাতো ইমান দেৰি তাহলে আহি এইটোৱে হৈছে মোৰ নতুন লুকটো চুলি কাটি আপোনালোকে কেনেকুৱা দেখিলে মোক আপোনালোকে কমেণ্ট কৰি জনাব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিব একেবাৰেই নাপাহৰিব তেন্তে নেক্সট আকৌ বেলেগ ভিডিঅ'ত লগ পাই আছোঁ আজিলৈ আহিছোঁ তেন্তে বাই বাই